তো এতে বিপুড় রাজস্ব কেউঠু আসব কেউ বাট রু আনিক এ দেবে দেখুন প্রতি মহিলা আপনার যে বয়স সীমা করছেন প্রত্যেক বহিলা হ্যাঁ তেইশ বর্ষর যে অপর হ্যাঁ তো সে সমস্ত উপকৃত হবেন যেহেতু সরকার কিন্তু প্রতি মহিল দিয়ে হব প্রতী বিত মহিল এই যে বয়সর তো সে সমস্ত উপকৃত হব বলে আমি ভাববা নিহত সে সরকার সমস্ত দেবে যে পচাশ হাজার ভাউচর হা সমস্ত দে কাৰণ চৰকাৰ কৰি নিৰ্বাচনৰে না তাৰ সমস্তে আশা কৰি অতি সমস্ত পৰিবাৰ আম মানিবাৰো মানে আম নিজ লোক যাওঁ আমি ফোন ফাৰ্ণ কৰোঁ কেৱেশ্ৰ যোজনা হ'ব হা আমি ক'তো অপেক্ষা কৰোঁ শহেদিন সময় চৰকাৰ নিচিনা শহে দিন পৰে আপোনাৰ আবেদন কৰবে ক' ক' যোজনা বন্দ হৈ ভিতৰত বুলি আপুনি ক'ব নাই চৰকাৰ এপৰ্যন্ত এই ভ্ৰম বুলি আমি প্ৰচাৰ কৰিবা নাই সরকার কোনসি নির্দেশনামা জারি নকলা পর্যন্ত সরকার কোনসি বিকল্প ব্যবস্থা গ্রহণ নকলা পর্যন্ত পূর্ব সরকার যা জারি রই থাকে অন্য আদেশ পর্যন্ত তাহা বড়বত্তর রুে তেমন সরকার যদি কোণ অন্য আদেশ আসে নি সেপর্কের যোজনা ব দেখুন বিএস কেউ যেমনি কনফিউজন সৃষ্টি হলো বিএস এ যায় বন্ধ হয়ে না তো বিএস এ যায় যেহেতু বন্ধ হয়ে না দি চার দিন সেভাবে দ্বন্দ্ব রাখলা তেমন সরকার ব্যবস্থা গোটে স্থায়ী ব্যবস্থা চৰকাৰে দল বদি যায় দলীয় নেত বদলি যাতি দলটোৱে বদলিকি আগ গোটেই দল আছে কিন্তু চৰকাৰে আপোনালোকৰ মুখ্য সচিব আৰম্ভ কৰি দলস্তৰৰ চতুৰ্থ শ্ৰেণী কৰ্মচাৰী পৰ্যন্ত সমস্তে অতি চৰকাৰ গোটেই চিৰন্তন স্থায়ী ব্যৱস্থা চৰকাৰ বদলে নি চৰকাৰ বিজ্ঞপ্তি মাধ্যমেৰে চৰকাৰৰ নীতি নিষ্পত্তি বদলি থাকে তে চৰকাৰৰ কোনো যোজনা এযাবতক বন্দ কৰিব আমি পাই মেট্ৰ' চলে বুলি কৈছে সেইটো আজনা বন্দ কৰিব আহাৰ যোজনা চালি বি এছ কইটো চলিছে আপোনালোকৰ মিছন শক্তিটো চলি ক'তো বন্ধ হবাৰ নাহু বন্দ কিছু হবাৰ নাই কিন্তু বৰ্তমান ৰন্ কৰিবলৈ তাৰ বন তাক আগ তৰ্জমা কৰি ৰাজ্য চৰকাৰ প্ৰথমে এই যে মনেকৰ বি এছ কেৱাই বন্দ কৰিব বি এছ কেৱাই লোক মানে কি ধৰণৰ উপকৃত হ'লে এনে ক্যেছ যাওঁতে আমি যদি আম কেন্দ্ৰীয় যোজনা জাৰি কৰা সেইটা ইঞ্চুৰান্স বেছ হৈ যাব লোক মানে সেই খুচি ৰহবে কি নাই সেইটাবি বুজিব তৰ্জমা কৰিব ৰাজ্য চৰকাৰ কিছু ব্য়ৱস্থা কৰিবলৈ সংশোধন আনিব হিতধিকারী কেউ কেউ মানে উপকৃত হোলে নোজনা কলে হিতী কে বা যাচ্ছেন কি আমার মাপদণ্ডে তাকে বি তর্জমা করবে তেমন এমিতি কিছু নিষ্পতি নেবে না যা দ্বারা কি লোক ভিতরে অসন্তোষ গোট সৃষ্টি হব আগুক দেখ পঞ্চায়েত নির্বাচন কিছু বর্ষ পরে অল্প হাত গণতি সেই চাহ চাউ সময় পড়েব তেমন সেভই কিছু নিষ্পতি নেবে না। পূর্ব সরকারের কোণা যোজনা বন্ধ করা পূর্ব ব্পক তৰ্জমা কৰিব আৰু নিতি ভাৱে আশা কৰিব চৰকাৰ যোন যোন প্ৰত্ৰুতি দিম তিনি হাজাৰ টকা ভত্তা খুব শীঘ্ৰ বোধে লাগু কৰিব যাওঁ ৰাজ্য চৰকাৰ মন্ত্ৰী বি কৰিছাৰি তিনি হাজাৰ টকা ভত্তা দিয়া হ'ব মুখ্যমন্ত্ৰী বি কৰিছাৰি একতিয়া এম এছ পি দিয়া হ'ব আৰু সুভদ্ৰা যোজনা প্ৰধানমন্ত্ৰী জন্মদিনৰ কাৰ্যকাৰী কৰিব লাগু কৰিব নিষ্পতি ঘোষণা গোটেই বা চৰ্চা আৰম্ভ হৈ যায় কুহাইছে তে এই সমস্ত যোজনা লাগু করা পূর্ব যোজনা সহ এই যোজনা লাগু করা না পূর্বর যোজনা বন্ধ করি এই যোজনা কতটা লাগু করি কারণ এতে ব্যাপক টঙ্কা দরকার দেখুন আপনার এমএসপি দে ছ হাজার কোটি একট্রা সেপটে লাগবে লোক দে চাষি আপনার সুভদ্রা লাগু কলে কোড়িয়ে বাইশ হাজার কোটি টঙ্কা সেপটে লাগি আপনার ভত্তটা যদি দেবে পাখাখি সেই কোটি বাইশ হাজার পাখা কোটি টঙ্কা লাগবে তেমন এতে বিপুল রাজস্ব কেৰু আনিকি দে নি ভাৱে ৰাজ্য চাৰ্পক তৰ্জমা কৰি নিষ্পত্তি নেবে চৰকাৰ কেৱল সাধাৰণ লোক হৈৰাণ হুন্তু চৰকাৰ যদি সাধাৰণ লোক হৈৰাণ হ'ল ভা নিষ্পতি নেবে তাৰ প্ৰভাৱ পৰৱৰ্তী নিৰ্বাচনত পঞ্চায়ত নিৰ্বাচনত পঢ়ি যাব তুমি চৰকাৰ যিহেতু গোটেই লোকাভিমুখী চৰকাৰ মোহন মাঝী কৈছিল যে মই হ'ল মুখ্যমন্ত্ৰী আৰু আম চৰকাৰ লোক চৰকাৰ তো লোক মুখ্যমন্ত্ৰী আৰু লোক চৰকাৰ কেৱল লোক হৈৰাণ হে ভৰি কোনো কাৰ্যানুষ্ঠান পদক্ষেপ নেবে নাই